চিকেন জেনে কমন ব্লগ এলবামত স্বাগতম জানাইছো। তো বন্ধুসকল, আজি মই গাঁৱৰ ফালে গৈ আছো, গতিকে আহিলো, আহি আহি এই আহত গৰি পালো। এই আছে নাৰিকল, এতিয়া মই নাৰিকল খাম। মোৰ কাৰণে এটা কাটি দি আছো, কাটিয়ে খাই যাম আৰু। ডাব খাই আছো, ডাব খালা? মই আপোনালোকক দেখুৱাম, এই ইয়াতে বহুত বস্তু আছে, নামবিলাক মই আগতে ডাবটো খাই ল'ম নেকি, নে কি কয়? নমস্কাৰ, আমি নাম কুমাৰ দাস, এখন মোৰে দোকান হয়, নাম নাৰিকল কৈছোঁ, লগতে বাঁহৰ কিছু সঁজুলি ৰাখিছোঁ। হয়, মঙলদৈ, বৰপেটা আৰু এইকেইটা খৰাহি ন, ফুলগুৰিৰ পৰা সংগ্ৰহ কৰোঁ। আচ্ছা, এইবিলাক পাচি আমচুৰি পৰা, আচ্ছা এইবিলাক পাচি অসমীয়া কলি পাচি, এইবিলাক নলবাৰী, আচ্ছা এইবিলাক ডলা চালনী, ডলা চালনী, এইবিলাক জালুকুটি ফুলগুৰি এইফালৰ পৰা, আচ্ছা এইকেইটা হৈছে খালৈ ন, পল পল সৰু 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 সজাবৰ কাৰণে ৰাখে, ঘৰত সজাবৰ কাৰণে আৰু সৰু সৰু জাকৈ খালৈ, জাকৈ আৰু বন্ধুসকল, আপোনালোকে জানিবলৈ ভাল পাব যে এইছে জাকৈ আৰু খালৈ। নতুন নতুন প্ৰজন্মত ল'ৰা ছোৱালীবোৰ আজিলৈকে এইবিলাক নাজানে চাগে, গুৱাহাটীয়ে চহৰ থকা বা ক'ৰবাত দেখা নোপোৱা জেগাত যদি থাকে তেতিয়াহ'লে এইবিলাক নাম নাজানিব। গতিকে আপোনালোকে এফালে যদি আহে, আহত কৰিফালে যদি আহে, এইখিনি এইকেইটা বস্তু লৈ যাওক, ঘৰত ৰাখি থওক লাগিলে। আৰু এইকেইটা ফ্লাৱাৰ টপ ন, আনে ক'ত ক'ত পৰা এইকেইটা? ওপৰতো ডাঙৰ ডাঙৰ খালৈ ন, পল' ন, পল' জাকৈ খালৈ জাপি এইটা ডাঙৰ ডাঙৰ ন, এইটো হৈছে চেপা মাছ মাৰিবৰ কাৰণে। দামটো কি কিমান মানত আহে? এইকেইটা হৈছে মহা পাঁচশ আঢ়ৈশ, হয় হয় হয়। আৰু এইকেইটা হৈছে জাপি, আমাৰ খেতি পথাৰত এইবিলাক কাম কৰোঁতে ব্যৱহাৰ হয়, হয় হয় গৰমত পিন্ধিব, বৰষুণত পিন্ধিব, এইবিলাক বৰষুণ নপৰিব, গৰম নালাগিব, ৰ'দ নপৰিব। হয়, বন্ধুসকল দেখুৱাই চালোঁ মই আপোনালোকক এইকেইটা, এই হৈছে জাপি। ৱাও, এই গান এটা আছিলে নহয়, জাপি বৰষুণৰ লাগে ঐ, এইটো গান আছিলে নহয়, গাবলৈও নাজানো কি গাম আৰু, এতিয়া ভাল লাগে বাৰু।
ভাল লাগিলে এইয়া ইমান বস্তু আছে আহক আপোনালোকে লৈ যাওক প্ৰায় হেতৰ দোকানৰ পৰা দাম দৰ আপোনালোকে নিজে আজিকালিতো কি বস্তু দাম নহয় শুনে নহয় এইছে ত্ৰে চাহ পানী দিবৰ কাৰণে বাহৰে দি বনায় বাইৰে গোটেই বাইৰে দি বনায় এইটো ভাল লাগিছে এইটা ত্ৰে হয় ন এইটা ত্ৰে গোটেই বাইৰে বনায় এইটো বাহিৰে বনাইছে দেই আৰু এইকেইটা হৈছে ফুল তুলিৰ কাৰণে অঁ কৰণী কি ধুনীয়া ধুনীয়া লাগে এইকেইটা এইকেইটা বেট হয় ন বেটৰ বাল্টিং নিচিনা বেট ধুনীয়া ধুনীয়া বনাইছে এইকেইটা ভাল লাগিছে নগং জুৰিয়াৰ পৰা ওচৰত ন ঠিক আছে খুৰা ভাল লাগিল গধূলি ইমান আপোনালোকে চাব পাৰিব যিমান পাৰো আপডেট দিবলৈ চেষ্টা কৰিবনিতে স্মৃতিয়ে আকো ভুমুকি মারিলে দুখর কথা পাতি আমি একাই বাহার।